মই চ্যানেল নমস্কার সকলোলৈ আপোনালোক সকলোকে মোৰ ইউটিউব চ্যানেললৈ স্বাগতম জনাইছো আকৌবা দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা আপোনালোক সকলোকে আৰু এবাৰ মই এটা হৰু দুৰ্গা পূজাৰ ভিডিও আপোনালোকৰ সলে আনিছো সাব চাই যদি ভাল পায় মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি দিব লাইক আৰু কমেন্ট কৰিব আৰু এটো একচুয়ালি এনে মই দুখনমান পূজাত গৈছিলো আৰু মোৰ ভাইটি গৈছিল তাৰে দুটামান ক্লিপ মই মানে আপোনালোকৰ সৈতে শেয়ার কৰিবলৈ বিচাৰিছো হৰু হৰু ভিডিওটো তাৰ পিছত মই বাকি আৰু বেলেগ বেলেগ নতুন নতুন ভিডিও আনিম মোৰ শ্বুটিংৰ ভিডিও মোৰ ট্ৰেভেল ব্লগ আৰু কিছুমান ডে টু ডে একটিভিটি কিছুমান যদি ক্রিয়েটিভ ষ্টাফ কিছুমান মই যোনটো কৰোঁ মই ঘৰত থাকিলে সেইবোৰ মই মানে ভিডিও বনাই আপোনালোকৰ সৈতে শেয়ার কৰিম অতি সোনকালে চাই থাকিব মোৰ চেনেলটো উইচিং ইউ অল এ ভেৰি ভেৰি হেপী দুৰ্গা পূজা ভিডিঅ'বোৰ ভাল পালে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু লগতে বেল আইকনটোত ক্লিক কৰি দিব ধন্যবাদ থেংক ইউ ছ' মাছ এভৰিৱান